धान खा लिया ना? হয় আপোনাৰ ঘৰটো কেতিয়া ভাঙিলে? যোৱা ৰাতি। কেতিয়া জানা হাতি আহিছিলে? হাতি ধৰি লওক জাগা হাতি প্ৰায় 20-22টা আছে। মইতো নাছিলো, মোৰ ইয়াতে শ্ৰমিক আছিলে। হয়। সিহঁতে ভয় খাই পলাই গ'ল। তাৰপিছতে হাতি এফালৰ পৰা মানে বহুত সময় ধৰি অত্যাচাৰ কৰি আছে। দুটা ঘৰ ভাঙিলে। ইৰিগেশ্যন চিষ্টেমৰ পাইপবিলাক ছিঙিছে। তাৰোপৰি প্ৰায় টেংকিত পানী আছিলে, সেই পানীটো নাই খাইছে সম্ভৱ। প্ৰায় 20,000 লিটাৰ পানী আছিলে। মোটামুটি 10 লাখ টকা মোৰ কালি একেৰাতিতে বৰবাদ কৰিছে। কি আহিছে সিহঁতে? কেইজনা? একজন। হা? একজন আছিল। একজন আছে? অঁ। কি কি ভাঙিলে ঘৰটো সিহঁতে আহি? সিহঁতে আহি ফাৰ্ষ্টত এই ঘৰটো ভাঙিলে। তাৰপাছত এইফালে ঘেৰি এই ৱালটো ভাঙিলে। তাৰপাছত আমি পলালোঁ। পলাই পিছত চব ভাঙিলে। কিমান বজাত আহিছে সিহঁতে? 2টা বজাত। 2টা বজাত সদায় আহে নেকি সিহঁতে? সদায়তো নাহে, এই কেতিয়াবা কেতিয়াবা আহে। মানে হাতির চাঁক তো থাকেই ইয়াত।